হাই ফ্ৰেণ্ডছ, আসসালামু আলাইকুম আৰু নমস্কাৰ। আপোনালোক সকলোকে এফ আৰ ব্লগছলৈ স্বাগতম জনাইছোঁ। আৰু আজি মই আপোনালোকক দেখুৱাব লৈছোঁ ঘৰতে কেনেকৈ অতি সহজতে ঘিউ বনাব পাৰি। আশা কৰোঁ ভিডিঅ'টো চাই ভাল পাব। যদি ভিডিঅ'টো চাই ভাল পায় তেনেহ'লে লাইক কৰিব আৰু কেনেকুৱা লাগিল কমেণ্ট এটা কৰি জনাই দিব। আৰু যিসকল মোৰ চেনেলত নতুনকৈ আহিছে তেওঁলোকে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। তেনেহ'লে ব'লক ভিডিঅ'টো আৰম্ভ কৰোঁ। ফ্ৰেণ্ডছ, এয়া চাওক, ইয়াতে মই গাখীৰখিনি উতলাই লৈছোঁ আৰু উতলোৱাৰ পিছতে গাখীৰখিনি ভালদৰে মই ঠাণ্ডা হ'বলৈ দিছোঁ। ঠাণ্ডা হোৱাৰ পিছত ইয়া চাওক ওপৰত খৰখিনি ওলাই আহিছে আৰু মই এনেকুৱা এখন হেতালিৰে খৰখিনি এখন বাটিত কাঢ়ি লৈছোঁ। এয়া আপোনালোকে দেখিব পাইছে, খৰখিনি মই এনেদৰে উঠাই লৈছোঁ আৰু এনেকুৱা এখন হেতালি হ'লে খৰখিনি উঠাবলৈ বহুত সুবিধা হয়। এতিয়া মই এখন বাটিত উঠাই দিছোঁ আৰু ঠিক এনেদৰে খৰখিনি মই এসপ্তাহৰ পৰা দহ দিনৰ খৰখিনি মই গোটাই লৈছোঁ। এয়া মই এখন বাটিত জমা কৰি মই ডিফ্ৰিজত ৰাখি দিছিলোঁ। এইখিনি মই এক ঘণ্টা আগতে উলিয়াই লৈছোঁ আৰু এতিয়া ইয়াৰ পৰা মই ঘিউখিনি উলিয়াম। আৰু আপোনালোকে সম্পূৰ্ণ ভিডিঅ'টো চাই থাকিব মই কেনেকুৱা ঘিউখিনি উলিয়াওঁ। এইফালে মই গেছত এখন পেন পাতি গৰম কৰি লৈছোঁ আৰু ইয়াতে মই গোটেইখিনি খৰ দি দিছোঁ। ফ্ৰেণ্ডছ, খৰখিনি দিয়া হৈ গ'ল আৰু এয়া দেখিছে খৰখিনিত উতল আহিবলৈ ধৰিছে। মই এখন হেতালিৰে লাহে লাহেকৈ লৰাই দিম আৰু গেছৰ ফ্লেমটো এতিয়া হাই ফ্লেমত আছে। খৰখিনি লৰাই থাকিব লাগিব, নহ'লে তলফালে লাগি যাব, তেতিয়া ঘিউখিনি খাবলৈ বেছি সোৱাদ নহ'ব। আৰু এয়া দেখিছে ভালদৰে উতল আহি গ'ল। এতিয়া মই লাহে লাহেকৈ একেৰাহে লৰাই থাকিম। এয়া চাওক ফ্ৰেণ্ডছ, আমাৰ খৰখিনিৰ কালাৰটো চেঞ্জ হৈ গৈছে আৰু ওপৰত লাহে লাহেকৈ ঘিউখিনি ওলাবলৈ ধৰিছে। মই এনেকৈয়ে গোটেইখিনি খৰ লৰাই লৰাই একেবাৰে সম্পূৰ্ণখিনি ঘিউ উলিয়াই ল'ম। আৰু এতিয়া মই গেছৰ ফ্লেমটো মিডিয়াম কৰি দিছোঁ, নহ'লে বেছিকৈ জ্বলি যাব। এয়া চাওক ফ্ৰেণ্ডছ, মোৰ ঘিউখিনি প্ৰায় হৈয়ে গৈছে। মই আৰু অলপমান গোল্ডেন কালাৰ কৰি ল'ম। ঘিউখিনি অলপ বেছিকৈ জাল কৰি কালাৰটো বেছি কৰিলে তেতিয়াহ'লে আমাৰ ঘিউখিনি অলপ বেছি দিন ভালে থাকে। আৰু এয়া চাওক কেনেকুৱা হৈছে, মই আপোনালোকক দেখুৱাই দিছোঁ। ফ্ৰেণ্ডছ, এতিয়া ঘিউখিনি সম্পূৰ্ণকৈ হৈ গৈছে আৰু মই গেছৰ ফ্লেমটো বন্ধ কৰি দিছোঁ। আৰু এতিয়া অলপমান ফেনাৰ নিচিনা হৈছে, ফেনাখিনি যেতিয়া ঠাণ্ডা হ'ব তেতিয়া কমি যাব। আৰু ঠাণ্ডা হোৱাৰ পিছতে মই এখন বটলত ভৰাই আপোনালোকক দেখুৱাই আছোঁ মই বনোৱা ঘিউখিনি কিমান ধুনীয়া হৈছে। এয়া মই এনেকুৱা এখন চিচাৰ টেমা লৈ লৈছোঁ আৰু চেকনিৰ সহায়ত ভালদৰে ঘিউখিনি চেকি ল'ম। ঘিউখিনি সদায় চিচাৰ টেমাত ভৰাই ৰাখিলে বেছি ভাল হয়। আৰু এই খৰখিনি, যিখিনি গোল্ডেন কালাৰৰ খৰখিনি হৈছে, এইখিনিও মই পেলাই নিদিওঁ। এই খৰখিনিৰ পৰা আপোনালোকৰ কাৰণে পিছলৈ মই এটি মিঠাইৰ ৰেচিপি ভিডিঅ' লৈ আহিম। সেই মিঠাইৰ ৰেচিপিৰ ভিডিঅ'টো আপোনালোকে চাবলৈ নাপাহৰিব।
এয়া ফ্ৰেণ্ডছ, মোৰ ঘিউখিনি সম্পূৰ্ণকৈ ৰেডি হৈ গৈছে আৰু মই চেকি বটলখনত ভৰাই লৈছোঁ। চাওকচোন ঘিউৰ কালাৰখিনি কিমান ধুনীয়া আহিছে, এয়া দেখিব পাইছে। আপোনালোকেও এনেকুৱা ঘৰতে অতি সহজতে ঘিউ বনাই ল'ব পাৰিব। তেতিয়াহ'লে বজাৰৰ পৰা কিনা ঘিউখিনি আমি ব্যৱহাৰ কৰিব নালাগে। বজাৰৰ কিনা ঘিউখিনিত বহুত কিবাকিবি মিহলোৱা থাকে, সেইখিনি খালে আমাৰ স্বাস্থ্যৰ কাৰণে বেয়া হ'ব পাৰে। তেনেহ'লে আজিলৈ আহিছোঁ, লগ পাম আন এটি নতুন ভিডিঅ'ৰ সৈতে। আজিলৈ বাই বাই।